Makeup with Porosmani, or not a video local Kasakam Zanesu. As the Abnoga Mazlo, a simple makeup for video Taluezu. I man road no hiding snake, my road, a cave, gorum, video, corrible, mones, honestly. Then with your prayer, do that in Taman Bazibo, said I came of blue video to Guru like a conmantana of Borita. Targot a moik is bonoa, kissman handmade earrings up Nogok, the cavalo, who look canonic second Christian. The Kadisu, it to the hard step, it to the zoom, castle zoom, star, I say. তো মই নিজে ডিজাইন দি বনাইছো ৰম দুটামান অকণমান ষ্টোন লগাই দিছিলোঁ মই যেটো আজিকালি ৰেজিন আৰ্টো কৰোঁ আৰু মই এটা নতুনকৈ একাউণ্ট খুলিছোঁ পিপি গিফ্ট হাব বুলি আছে আপোনালোকৰ এনি অকেজনেল কিবা বাৰ্থডে এনিভাৰ্চাৰী গিফ্টৰ কাৰণে আপোনালোকে মোক তাত মেছেজ কৰিব পাৰে আৰু এনেকুৱা যদি ধুনীয়া ধুনীয়া ইয়াৰিংছো লাগে মোক তেতিয়াহ'লে কমেণ্ট কৰি জনাব এইযোৰ দেখিছেনে বাৰু কিমান ধুনীয়া লাগিছে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব দেই একদম এফৰ্ডেবল প্ৰাইচৰ হয় ষ্টাৰ্টিং হৈছে 20 rupees পৰা অনলি মই ধুনীয়াকৈ মুখখন ৱাইপছ দি ক্লিন কৰি ল'ম সদায় মেকআপ কৰাৰ আগতে ক্লিনজিং নহ'বা ৱাইপছ দি ধুনীয়াকৈ স্কিনটো চাফা কৰি ল'ব লাগে এতিয়া মেকআপটো ধুনীয়া হয় এতিয়া মই ধুনীয়াকৈ মুখখন ফাৰ্ষ্টে চাফা কৰি লৈছোঁ কৰে এটা টনাৰ ইউজ কৰিছোঁ ধুনীয়াকৈ গোটেই ফেচটোতে মই অকণমান টনাৰ ইউজ কৰি লৈছোঁ আৰু অকণমান টনাৰটো শুকাবলৈ দিম আপোনালোকক মই আগৰ মেকআপৰ ভিডিঅ'ত কৈছিলোঁ যে মই আপোনালোকক সোনকালে এটা মেকআপৰ সম্পূৰ্ণ ডিটেইলছত ভিডিঅ' লৈ আহিছোঁ আৰু মই আজি আপোনালোকক ক'ম মই কি কি ইউজ কৰিছোঁ টনাৰৰ পিছত মই ইউজ কৰিম ময়শ্চাৰাইজাৰ এইটো হৈছে মোৰ প্লামৰ ময়শ্চাৰাইজাৰ এইটো মই নাইকাৰ পৰা লৈছিলোঁ তাৰপিছতে মই এইটো অকণমান ইউজ কৰিম এতিয়া ময়শ্চাৰাইজাৰটো ধুনীয়াকৈ অকণমান সৰহকৈ ইউজ কৰিব সকলোতে ধুনীয়াকৈ গোটেই স্কিনতে অকণমান ডিঙিটো লগাই ল'ব আপোনালোকে আইনা এখন লৈছোঁ নহ'বা ভালকৈ ধৰিব নোৱাৰিছে কেমেৰাত এতিয়া ময়শ্চাৰাইজাৰ লগাই হৈ গ'ল প্ৰাইমাৰ এইটো হৈছে পেকৰ একুৱা গ্ৰিপ প্ৰাইমাৰটো নতুনকৈ লঞ্চ কৰিছিলে নতুন নহয় নাই বাৰু এতিয়া মই এইটো মই প্ৰথম ইউজ কৰিছোঁ মানে আৰু আগতেও ইউজ কৰিছোঁ এইটো প্ৰাইমাৰ মই খুবেই ভাল পাইছোঁ মই এইটো পেকৰ আৰু মোৰ প্ৰায় সকলো বস্তুৱে পেকৰে হয় আৰু পেকৰ বস্তুকেইটা লগাই খুব ভাল লাগে বেছি ইউজ কৰিব লাগে প্ৰাইমাৰটো অকণমান ইউজ কৰিছোঁ মই জাষ্ট লাইট কেনে যিহেতু মই আজি এনেই চিম্পল পাৰ্টিৱেৰ মেকআপ এটাহে আপোনালোকৰ আগলৈ লৈ আহিছোঁ ধুনীয়াকৈ প্ৰাইমাৰটো এতিয়া লগাই ল'লোঁ আৰু আপোনালোকে যদি এই প্ৰাইমাৰটো ল'ব বিচাৰে তেতিয়াহ'লে নাইকাত চাৰ্চ কৰিব পেক একুৱা গ্ৰিপ প্ৰাইমাৰ বুলি এইটো প্ৰাইচটো 1149 নে কিবা এটা আছিলে তাৰপিছত আপোনালোকে তাৰপৰা ল'ব পাৰিব আৰু এতিয়া মই ইউজ কৰিম কনচিলাৰ দেখিছে নাই মোৰ কিমান ডাৰ্ক আছে মোৰ কলা কলা স্পটছ আছে সেইবাবে মই এতিয়া এইটো কনচিলাৰ ইউজ কৰিব লৈছোঁ অৰেঞ্জ কাৰেক্টাৰ ধুনীয়াকৈ আপোনাৰ য'ত য'ত ডাৰ্ক আছে কলা ডাৰ্ক তাত আপোনালোকে ধুনীয়াকৈ এইটো কনচিলাৰটো অকণমানকৈ লগাই ল'ব লাগে বেছিকৈ চকু গুৰিত অকণমান সৰহকৈ লগাব লাগে যিহেতু আমাৰ বহুতৰে ডাৰ্ক চাৰ্কেল থাকে চকুৰ তলত সেইবাবে অকণমান চকুৰ এইডোখৰ তলত বেছিকৈ লগাব লাগে মোৰ বহুত কলা ডাক হৈছে আগতে গুটি উঠিছিলে সেইবাবে ডাকবোৰ বহুত থাকি গৈছিলে সেইবাবে মই অকণমান ডাককেইটা ঢাকি লৈছোঁ ধুনীয়াকৈ এনেদৰে আপোনালোকৰ যদি বহুত বেছি কলা ডাক থাকে তেতিয়াহ'লে আপুনি আপোনালোকে অৰেঞ্জ কাৰেক্টাৰটো ইউজ কৰিব অলপ সেইটো ৰেড কালাৰ টাইপত আছে মই আপোনালোকৰ কনচিলাৰ প্লেটখন দেখাই আছোঁ অকণমান ৰ'ব এই হৈছে কনচিলাৰ প্লেটখন পেকৰ সেইখন দেখিছেনে আপোনালোকে এখন ধৰিব পাৰিছেনে বাৰু পেকৰ কনচিলাৰ প্লেট হয় ইয়াত কেইবাটাও আছে কালাৰ আপোনালোকৰ যদি বেছিকৈ কলা ডাক থাকে এইকেইটা ইউজ কৰিব পাৰে সেইকেইটা ৰেড পিম্পল থাকিলে অকণমান এইটো ইউজ কৰি চাব পাৰে এইটো কি ধৰিব পাৰিছেনে বাৰু এইটো হৈছে পাফ এইটো কিমান ধুনীয়া মই এইটো অকলেই এইটো সোমাই থকা বক্সটো ইমান ধুনীয়া লাগিছিলে সেইবাবে মই অৰ্ডাৰ দিছিলোঁ এইটো নাইকাৰ পৰাই মই লৈছিলোঁ এইটো মই অকণমান পানীত তিয়াই লৈছোঁ ফাৰ্ষ্টে আৰু মই এতিয়া ফাউণ্ডেশ্যন ইউজ কৰিম এইটো ফাউণ্ডেশ্যন হৈছে মেকৰ আৰু এইটো মই লৈছিলোঁ নাইকাৰ পৰাই মেকৰ ফাউণ্ডেশ্যনটো একদম অকণমান ইউজ কৰিব লাগে কাৰণ এইটো বহুত বগা হৈ যায় বেছিকৈ ইউজ কৰিলে বহুত বগা হৈ লাগে সেইকাৰণে মই একদম অকণমান ইউজ কৰিম যিহেতু মই একদম পাৰ্টিৱেৰ মেকআপ এটা আপোনালোকক দেখাম ধুনীয়াকৈ অকণমান ইউজ কৰি সম্পূৰ্ণ ধুনীয়াকৈ ব্লেণ্ডিং কৰি লৈছোঁ সকলো জেগাতে ধুনীয়াকৈ ব্লেণ্ডিং কৰি লৈছোঁ এইটো বহুত কোমল হয় গম পাইছে নাই আৰু আপোনালোকে যদি এনেকুৱা লয় পাঠ ল'ব বিচাৰে নাইকাৰ পৰা ল'ব পাৰে
কম দামি পাতবিলাক এনেকৈ ব্লেণ্ড কৰিবলৈ ইমান সুবিধাজনক নহয়, সেইবাবে অকণমান দামী এটা ইউজ কৰি চাব পাৰে আপোনালোকে। এইটো বিৰাট ধুনীয়া হয় ইউজ কৰিবলৈ, বহুত কোমল, ধুনীয়াকৈ ব্লেণ্ডিং হৈ যায়। মই এতিয়া ধুনীয়াকৈ ফাউণ্ডেশ্যনখিনি ব্লেণ্ড কৰি লওঁ। এতিয়া মই মোৰ চবতকৈ ভাল লগা পাৰ্ট এটা কৰিম, এইটো হৈছে ব্লাছ। মই লিকুইড ব্লাছটো খুবেই ভাল পাওঁ। এইটো দেখিছেনে, ফৰএভাৰ 52 হয় এইটো ব্লাছ। এইটো মই নাইকাৰ পৰাই লৈছোঁ, প্ৰায় মই সকলো বস্তু নাইকাৰ পৰাই লওঁ, অকণমান উলিয়াই লৈছোঁ ব্লাছ। আৰু ফাউণ্ডেশ্যন ইউজ কৰাৰ পাছতে লিকুইড ব্লাছটো কৰিব লাগে অকণমান। পিংকি পিংকি কৰিছোঁ অকণমান। ব্লাছ লগাই কোনে কোনে ভাল পায় বাৰু কমেণ্ট কৰি জনাবচোন। আৰু আপোনালোকে যদি মই কৰা মেকআপৰ ফটোসমূহ, ব্ৰাইডেল মেকআপৰ ফটোসমূহ যদি চাব বিচাৰে, তেতিয়াহ'লে মেকআপ আৰ্টিষ্ট পৰশমণি বুলি আছে মোৰ ইনষ্টাগ্ৰাম একাউণ্টটো, মই আপোনালোকক স্ক্ৰীণত দি দিম, আপোনালোকে চাই লওক। লগাব লৈছোঁ লুজ পাউডাৰ, পেকৰে হয় লুজ পাউডাৰ এইটো। লুজ পাউডাৰটো লগাই দিয়াৰ পিছত মেকআপটো একদম মিহি মিহি লাগি যায়। আৰু এতিয়া মই লগাম আইব্ৰু। আইব্ৰু আঁকিব লৈছোঁ এতিয়া, পেকৰে ইউজ কৰিছোঁ মই আইব্ৰু পেক। আৰু এতিয়া মই কৰিবলৈ লৈছোঁ আই মেকআপ, আৰু এইখনেই মোৰ হৈছে পেকৰ আই মেকআপ, আই প্লেটখন হৈছে পেকৰ। আৰু মই এতিয়া ধুনীয়াকৈ আইব্ৰুজো কাট কৰি ল'লোঁ, মানে এইটো ভিডিঅ' কৰা নহ'লে চব দেখুৱাবলৈ একদম সম্ভৱ নহয়, কাৰণ মই অকলে ভিডিঅ' কৰি আছোঁ, বাঘ এতিয়া মাতি আনিছোঁ অকণমান ধৰি দিবলৈ বুলি, সেইবাবে আইব্ৰু কাটটো দেখাবলৈ নহ'লে। আৰু এতিয়া মই অকণমান ইয়াত কনচিলাৰ লগাই লৈছোঁ আই বেছটো বহাবৰ কাৰণে। ফাৰ্ষ্টে মই ব্ৰাউন কালাৰ এটা আই বেছ বহাই লৈছোঁ, এইটো দেখিছেনে ব্ৰাউন কালাৰ, ব্ৰাউন কালাৰটো অকণমান এইটো এইটো ব্ৰাউন কালাৰ, এইটো আই বেছটো বহাবলৈ। আৰু এতিয়া এই ব্লেণ্ডিং ব্ৰাছ দিলে একদম ধুনীয়াকৈ ব্লেণ্ডিং কৰি ল'ম। বিৰাট দিগদাৰ এনেকৈ আই মেকআপ প্লেটখন ধৰি মেকআপ কৰিবলৈ, বুজিছে নে? ধুনীয়াকৈ মই এতিয়া ব্লেণ্ডিং কৰি ল'লোঁ। তাৰপিছত মই এতিয়া কৰ্ণাৰত লগাম, অকণমান ৰেড লগাওঁ বুলি ভাবিছোঁ, অকণমান ৰেড আৰু ব্ৰাউন কালাৰ টাইপত অকণমান মেকআপটো কৰিম, আজি ৰেড লগাম অকণমান কৰ্ণাৰত। আৰু এনেকৈ ধুনীয়াকৈ কৰ্ণাৰত অকণমান কালাৰ আপোনালোকে ইউজ কৰি ল'ব, এনেকৈ অকণমান ধুনীয়াকৈ অকণমান লগাব, গোটেই চকুটোতে লগাই নল'ব, অকল কৰ্ণাৰত ইউজ কৰিব, তাৰপিছতে ব্লেণ্ডিং ব্ৰাছডাল লৈ ধুনীয়াকৈ ব্লেণ্ডিং কৰি ল'ব। এতিয়া এইটো চকুটো মই তেনেদৰে একেদৰে অকণমান কৰ্ণাৰত লগাই পিনি ধুনীয়াকৈ ব্লেণ্ড কৰি ল'লোঁ। এতিয়া মই চিমাৰ কালাৰ লগাম, গ্লিটাৰি আইজ নকৰোঁ, সেইবাবে অকণমান ব্ৰাউন কালাৰে এইটো এটা চিমাৰ ইউজ কৰিছোঁ, এইটো চিমাৰ। অকণমান কনচিলাৰ লগাই ল'লে একচুৱেলি ভাল হয় এইডোখৰত, কিন্তু মই এতিয়া লগাব মন যোৱা নাই, সেইবাবে ডাইৰেক্ট চিমাৰে লগাই দিছোঁ। ভাল লাগিছে নাই বাৰু আই মেকআপটো কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। কিন্তু আৰু মই ভালদৰে নাজানো ভিডিঅ' কৰিবলৈ, যিহেতু মই প্ৰথম ইউটিউব চেনেল খুলিছোঁ, সেইবাবে আপোনালোকে সকলোৱে বহুত বহুত মৰম দিব বুলি আশা কৰিছোঁ। আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব, আৰু কিবা ভুল হ'লেও কমেণ্ট কৰি জনাই দিব। আৰু মই এতিয়া আইলেছ লগাব লৈছোঁ, আৰু মই এইটো পেকৰ গ্লু লগাব লৈছোঁ, এইটো বেলেগ ভাল হয়, এইটো বহুত নেৰা আইলেছযোৰ। আৰু মই এবাৰ নতুন আইলেছ হৈছে অৰ্ডাৰ দি আনিছিলোঁ,
অনলাইনত আপোনালোকে দেখিছে চাগে, এনেকৈ সৰু সৰুকৈ থাকে লেচবোৰ এটুকুৰি এটুকুৰিকৈ। এইটো মই অনলাইনত অৰ্ডাৰ দি আনিছিলোঁ, মই তাকে আজি ইউজ কৰি চাওঁ, বোলক মই লগাই লওঁ, তাৰপিছত আপোনালোকক দেখাই আছোঁ। আৰু মই এতিয়া ধুনীয়াকৈ লগালোঁ, দেখিছে একদম গম পোৱা নাই, নৰ্মেল লাগিছে। মই অকণমান মিডল পইণ্টটোতে লগাইছোঁ, অকল গোটেই চকুটোত লগোৱা নাই আইলেছ, আপোনালোকে ধৰিব পাৰিছে নাই মই গম পোৱা নাই। আৰু মই এতিয়া লগাব লৈছোঁ মাস্কাৰ অকণমান, এইটো মই পেকৰে হয় মাস্কাৰটো। মোৰ মাস্কাৰ লগাওঁতে কেতিয়াবা বহুত প্ৰব্লেম হয়, কেতিয়াবা মোৰ চকুটো মুদি পাওঁ, গোটেই ক'লা হৈ থাকে। লৈছোঁ কণ্ট্ৰৰিং, এইখনো মোৰ পেকৰে হয়। আৰু এতিয়া মই ধুনীয়াকৈ অকণমান কণ্ট্ৰৰিং কৰি লওঁ, অকণমান ক্ষীণ দেখাবলৈ সকলোৱে কণ্ট্ৰৰিং কৰে আপোনালোকে জানেই। আৰু কণ্ট্ৰৰিং কৰোঁতে আপোনালোকে মুখখন অকণমান ইগনোৰ কৰিব। মই লিকুইড ব্লাষ্ট কৰিছোঁ আপোনালোকে দেখিছিলে, আৰু তাৰ ওপৰতে মই অকণমান পাউডাৰ ব্লাষ্টো অকণমান এড কৰি দিম, ধুনীয়াকৈ স্মাইল কৰি ল'ব ব্লাষ্ট কৰোঁতে। আৰু আপোনালোকৰ যদি কিবা মেকআপ ৰিলেটেড কুৱেশ্যনছ মোক সুধিবলগীয়া থাকে তেতিয়াহ'লে মোক কমেণ্ট কৰিব পাৰে, নতুবা মোৰ ইনষ্টাগ্ৰাম আইডিত আপোনালোকে মেছেজ কৰিব পাৰে। আৰু এতিয়া মই কৰিবলৈ লৈছোঁ হাইলাইটাৰ, এইটো দেখিছে নে হাইলাইটাৰ, মেকআপৰ একদম এইটো নকৰিলে মেকআপটো ভাল নালাগিব, অকণমান জিৰিকি থাকিব লাগিব হয় নাই মেকআপটো, সেইবাবে মই অকণমান হাইলাইট কৰি লৈছোঁ। দেখিছেনে এইটো কিমান ধুনীয়া হাইলাইটাৰটো, বহুত ধুনীয়াকৈ জিলিকে। আৰু এইটো মই নাইকাৰ পৰাই লৈছোঁ, চুইছ বিউটিৰ হাইলাইটাৰ হয়। লৈছোঁ লিপষ্টিক আঁকিম, মানে এতিয়া মই অকণমান লিপ লাইনাৰ আঁকি লওঁ, মেকআপ কৰিলে ফাউণ্ডেশ্যন লাগি দেখিছোঁ একদম বগা বগা হৈ যায়, সেইবাবে আগে আপোনালোকে অলপমান লিপ লাইনাৰ লগাই ল'ব। মেকআপ কৰাৰ পিছত লিপ লাইনাৰটো আঁকিবলৈ অকণমান দিগদাৰ হয় লিপষ্টিকটো মিলাবলৈ। আৰু মই এতিয়া এইটো লিপষ্টিক ইউজ কৰিছোঁ লেকমিৰ, মেট ইউজ কৰা নাই এইটো। মই নতুনকৈ আমাৰ শিৱসাগৰ এখন মাৰ্কেট খুলিছে হাই ষ্ট্ৰীট বুলি, মই তাৰ পৰা লৈছিলোঁ এইটো লেকমি, খুব ধুনীয়া হয় এইটো, মানে ডাৰ্ক কালাৰ। দেখিছেনে কালাৰটো কি ধুনীয়া হয়, মোৰ ইনষ্টাগ্ৰামৰ মিনি ব্লগ চোৱাসকলে দেখিব, মই 15 আগষ্টত যেতিয়া ফুৰিবলৈ গৈছিলোঁ তেতিয়া এইটো নতুনকৈ লিপষ্টিকটো কিনিছিলোঁ। এতিয়া মোৰ মেকআপ কমপ্লিট হৈ গ'ল, এতিয়া মই হেয়াৰখিনি কৰিম বাৰু। আৰু এতিয়া মই একদম মেকআপ ছেটিং স্প্ৰেটো মাৰি লৈছোঁ, ধুনীয়াকৈ মেকআপ ছেটিং স্প্ৰেটো মাৰি লৈছোঁ, কাৰণ মেকআপটো লং লাষ্টিঙৰ বাবে এইটো খুবেই প্ৰয়োজন। আৰু এইটো মোৰ হৈছে পেকৰে। আৰু এতিয়া মই মেখেলা চাদৰ এযোৰ পিন্ধি ৰেডি হৈ ল'লোঁ, হেয়াৰখিনি একদম একো ষ্টাইল কৰা নাই, কাৰণ ইমান গৰমত মই একো লগাব পৰা নাই, কাৰ্ডাৰডালো ইউজ কৰিব পৰা নাই, সেইবাবে মই। আৰু এইকেইডাল ফ্লাৱাৰ যে দেখিছে, সেইদিনাখন মই ব্ৰাইডেল মেকআপৰ শ্বুট এটা কৰিছিলোঁ এমাহমানেই হ'ল, আৰু সেয়াকে অকণমান ফুল দুপাহমানো লগাই লওঁ বুলি ভাবিলোঁ। এতিয়া ধুনীয়াকৈ মই কেইপাহমান ফুলো লগাই লৈছোঁ, অকণমান বেয়া হৈ গৈছে, এমাহমান হৈ গ'ল ন, মই ফ্ৰিজত ৰাখি থৈ দিছিলোঁ। আপোনালোকেও যদি কেতিয়াবা ফুল আনি থয় এনেকৈ ফ্ৰিজত ৰাখি থ'বচোন, অকণমানো বেয়া নহয়, কিন্তু দেখিছে নাই এমাহ হ'ল, তেওঁ অকণমান অকণমান বেয়া হৈছে বাৰু। এতিয়া মই ইয়েৰিংছ এযোৰ পিন্ধি লওঁ, আৰু এয়া মই ৰেডি হৈ গ'লোঁ, মায়ে বৰ ধুনীয়া কাপোৰযোৰ পিন্ধি ল'লোঁ। এইযোৰ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব, কেতিয়াবা আমাৰ বোৱা কাপোৰ কালেকশ্যনো আপোনালোকক দেখাম বাৰু। আৰু মোৰ মেকআপটো কেনেকুৱা হৈছে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব, আই মেকআপটো কেনেকুৱা লাগিছে ক'ব। আৰু এইযোৰ যে ইয়াৰিংছযোৰ দেখিছে মই নিজে বনোৱা হয় হেণ্ডমেড ইয়াৰিং, ধুনীয়াকৈ মই কাপোৰযোৰৰ লগত মিলাই ধুনীয়াকৈ ইয়াৰিংছযোৰ পিন্ধি ল'লোঁ। এতিয়া ধুনীয়া ধুনীয়া কেইটামান ৰিলছ বনাই লওঁ, মেকআপটো কেনেকুৱা লাগিছে কৈ দেখি চাই এইফালে আকৌ, এই মোক মেকআপ কৰোঁতে ধৰি আছে, ধুনীয়াকৈ ভিডিঅ' বনাই আছে, মেকআপটো কেনেকুৱা লাগিছে কওক, ভাল লাগিছে আৰু। আৰু এতিয়া ধুনীয়াকৈ মোক কেইটামান ৰিলছ বনাই দিব বায়ে, ধুনীয়াকৈ ৰিলছ কেইটামান বনাই লওঁ।
তারপরা ভিডিওটো বনাই হৈ গ'ল কেটামান ভিডিও বনালো আৰু মোৰ মেকআপটো কেনেকুৱা লাগিছে সকলোৱে কমেন্ট কৰি জনাব আৰু আজি ভিডিওটো ইমানতে হেক কৰিছো এটা মই মেকআপখিনি ৰিমুভ কৰিম মই একচুৱালি পেকৰ ক্লিনজাৰ এটা দিয়ে মেকআপ ৰিমুভ কৰো আৰু কোকোনাট অইলিও আপোনালোকে মেকআপটো ৰিমুভ কৰিব পাৰে আৰু আজি ভিডিওটো ইমানে পুনৰ আহি আছো এটি নতুন ভিডিঅ'লৈ বাই বাই